আছোঁ। মই মৌচুমী শৰ্মা বৰুৱা। আৰু আজি এই মুহূৰ্তত যিটো বিষয় আলোচনা কৰিব ওলাইছোঁ, বিষয়টো হৈছে যে 15 বছৰৰ অন্তত দেশত হ'ব লোকপিয়ল। আপোনালোকে হয়তো জানে যে ভাৰতত বিশেষকৈ প্ৰত্যেক 10 বছৰৰ মূৰে মূৰে লোকপিয়ল হয়। 10 বছৰৰ মূৰে মূৰে জনসংখ্যা কিমান বৃদ্ধি পাইছে সেয়া তাৰ এটা যিটো লোকপিয়ল, সেই লোকপিয়ল হয় সমগ্ৰ দেশত। আৰু এই যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো দেশত ভাৰতত চলি আছে 1881 চনৰ পৰা। 1881 চনৰ পৰাই প্ৰত্যেক 10 বছৰৰ মূৰে মূৰে দেশত জনসংখ্যাৰ যিটো লোকপিয়ল, সেই গণনা, জনসংখ্যাৰ গণনা সেইটো কৰি অহা হয়। আৰু 10টা বছৰত কিমান জনসংখ্যা বৃদ্ধি পালে, পুৰুষৰ সংখ্যা কিমান, মহিলাৰ সংখ্যা কিমান, এই সকলোখিনি তথ্য, সেই তথ্যখিনি 10 বছৰৰ মূৰে মূৰে সেই তথ্যখিনি পোৱা যায়। আৰু এই জনসংখ্যাৰ যিটো লোকপিয়ল, লোকপিয়লটো এখন দেশৰ অৰ্থনীতি, সমাজনীতি বা ৰাজনীতিৰ যিবোৰ সূত্ৰ তাৰ বাবে খুবেই প্ৰয়োজনীয়, খুবেই জৰুৰী। কাৰণ জনসংখ্যাৰ যিটো জনসংখ্যা থাকে এখন দেশৰ, সেই জনসংখ্যাৰ ওপৰত ভিত্তি কৰিয়েই দেশৰ চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰে। সেই জনসংখ্যাৰ ওপৰত ভিত্তি কৰিয়েই দৰিদ্ৰ লোকৰ, দৰিদ্ৰ জনসাধাৰণৰ সংখ্যা কিমান, সেই ধৰণৰ সকলো যিবোৰ চৰকাৰী আঁচনি গ্ৰহণ কৰা হয়, সেই লোকপিয়লৰ সেই তথ্য, সেই জনসংখ্যাৰ সেই তথ্যৰ ওপৰত ভিত্তি কৰিয়েই এখন চৰকাৰে, এখন দেশৰ চৰকাৰে তেওঁলোকে বিভিন্ন ধৰণৰ সিদ্ধান্ত, ৰাজনৈতিক সিদ্ধান্ত হওক, সেইবোৰ সকলোখিনি গ্ৰহণ কৰে। সেই জনসংখ্যাৰ যিটো পৰিসীমা থাকে, সেই তাৰ ওপৰত, সংখ্যাৰ ওপৰত ভিত্তি কৰিয়েই সেই ধৰণৰ সিদ্ধান্তবোৰ গ্ৰহণ কৰে। গতিকে 1881 চনৰ পৰাই ভাৰতত যিহেতু সেই লোকপিয়ল হৈ আহিছে আৰু প্ৰত্যেক 10 বছৰৰ মূৰে মূৰে লোকপিয়ল হৈ আহিছে, এতিয়া কথাটো হৈছে যে ভাৰতত এইবাৰ দেশত শেষৰটো লোকপিয়ল হৈছিল 2011 চনত। 2011 চনৰ পিছত 2021 চনত আকৌ লোকপিয়ল হ'ব লাগিছিল, কিন্তু নহ'ল। নহ'ল এইটো কাৰণেই, কাৰণ আপোনালোক সকলোৱে জানে যে সেইখিনি সময়ত যিহেতু ক'ভিড মহামাৰীয়ে সমগ্ৰ দেশ, ভাৰততে নহয় বিশ্বতে এটা মহামাৰীৰ ৰূপ ধাৰণ কৰিছিলে, আৰু সেইবাবেই প্ৰক্ৰিয়াটো আৰম্ভ হৈছিলে। ঘৰে ঘৰে যিটো লোকপিয়লৰ বাবে ঘৰে ঘৰে এটা চিহ্ন দিয়া হয়, সেই চিহ্ন দিয়া কামবোৰ আৰম্ভ হৈছিল মাত্ৰ। আৰু তেনেকুৱা সময়তে যিহেতু ক'ভিড মহামাৰীয়ে যি ধৰণৰ এটা মাৰাত্মক ৰূপ ধাৰণ কৰিলে, সেইবাবেই সেইখিনি সময়ত বাধা আহিলে সেই লোকপিয়লৰ কামটোত। কাৰণ বিভিন্ন ধৰণৰ নীতি নিৰ্দেশনা সেইখিনি সময়ত সকলোৱে মানিব লগা হ'ল, ছ'চিয়েল ডিষ্টেন্সিং, ডিষ্টেন্স মেইনটেইন কৰিব লগা হ'ল, আৰু মানুহে মানুহৰ পৰা আঁতৰি থাকিব লগা হ'ল। বিভিন্ন ধৰণৰ সেইখিনি সময়ত চৰকাৰী নিৰ্দেশনা আছিলে ক'ভিডৰ বাবে, সেইখিনি থকাৰ বাবেই এই যি লোকপিয়লৰ যিটো কাম 2021 চনত হ'ব লাগিছিল, সেই কামখিনি তেতিয়া নহ'ল, সেই কামখিনি তেতিয়া ৰৈ গ'ল। এতিয়া যদি যিবোৰ কাম এতিয়া হৈ আছে দেশত বা আমাৰ ৰাজ্যৰ কথা যদি আমি কওঁ, 2011ৰ যিটো ডাটা, 2011ত যিটো লোকপিয়লৰ যিখিনি ডাটা আছিলে, সেইখিনিৰ ওপৰত ভিত্তি কৰিয়েই সকলোখিনি কাম চলি আছে। কিন্তু আনুমানিকভাৱে কিছু তাতকৈ অলপ বেছিকৈ ধৰি লোৱা হয়, কিন্তু সেয়া আনুমানিকভাৱেহে। প্ৰকৃত যিটো তথ্য, কিমান জনসংখ্যা আছে এতিয়া দেশত, তাৰ ভিতৰত কিমান পুৰুষৰ সংখ্যা, তাৰ ভিতৰত মহিলাৰ সংখ্যা কিমান, দৰিদ্ৰ জনসাধাৰণৰ সংখ্যা কিমান, তাৰ কিন্তু সঠিক তথ্য এতিয়া চৰকাৰৰ হাতত নাই। কাৰণ লোকপিয়ল যিহেতু হোৱা নাই, আৰু ইতিমধ্যে 15 বছৰ হৈ গৈছে, 15 বছৰ হোৱা নাই এতিয়াও। 15 বছৰ পিছত যিহেতু 2025 আৰু 2026ত লোকপিয়লৰ কাম আৰম্ভ হ'ব বুলি ইতিমধ্যে কোৱা হৈছে, 2025 বৰ্ষ আৰু 2026 বৰ্ষত দেশত আৰম্ভ হ'ব এতিয়া লোকপিয়লৰ কাম। যিটো হ'ব লাগিছিল 2021ত, সেইটো ক'ভিডৰ বাবে নহ'ল। তাৰ পাছত 2025 আৰু 2026 বৰ্ষত লোকপিয়লৰ কাম হ'ব, 1 বছৰ সম্পূৰ্ণৰূপে সমগ্ৰ দেশত লোকপিয়লৰ কাম হ'ব, আৰু তাৰপিছত 2026ত প্ৰকাশ পাব লোকপিয়লৰ তথ্য, যে 10 বছৰ নহ'ব, 2011ৰ পৰা যিহেতু 2025-26 বৰ্ষতহে লোকপিয়লৰ কাম হ'ব আৰু তথ্য প্ৰকাশ পাব 2026ত। গতিকে 15 বছৰৰ পিছত দেশত লোকপিয়লৰ তথ্য প্ৰকাশ পাব, কিমান হৈছে জনসংখ্যা সেইখিনি প্ৰকাশ পাব।
এতিয়া যেহেতু 2011ৰ যিখিনি সংখ্যা আছিলে পৰিসংখ্যা জনসংখ্যাৰ যিখিনি ডেটা আছিলে সেইখিনিৰ ওপৰত ভিত্তি কৰি সকলোখিনি কামকাজ যেহেতু কৰা হয় আৰু সেই অনুসৰি 2011 চনত চলা যিটো লোকপিয়ল সেইমতে ভাৰতৰ মুঠ জনসংখ্যা আছিল 121,05,977 গৰাকী জনসংখ্যা লোক আছে ভাৰতত সেইখিনি লোকপিয়লৰ তথ্যত তেতিয়া 2011 চনত প্ৰকাশ হৈছিল আৰু সেই মুঠ জনসংখ্যাৰ ভিতৰত পুৰুষৰ সংখ্যা কিমান আছিল পুৰুষৰ সংখ্যা আছিল 62,37,248 সিমানখিনি হৈছে পুৰুষৰ সংখ্যা মই পুনৰবাৰ কৈছোঁ 62,37,248 হৈছে পুৰুষৰ সংখ্যা আৰু মহিলাৰ সংখ্যা আছিল সেই সময়ত 58,64,69,174 গৰাকী সেইখিনি হৈছে মহিলাৰ সংখ্যা পুনৰবাৰ কৈছোঁ মহিলাৰ সংখ্যাটো 58,64,69,174 গৰাকী আছিল মহিলাৰ সংখ্যা মুঠ জনসংখ্যাৰ এয়া হৈছে পুৰুষৰ আৰু এইখিনি হৈছে মহিলাৰ সংখ্যা তাৰ ভিতৰতে দেশত শিক্ষিতৰ হাৰ আছিল 74.04% 74.04% আছিলে শিক্ষিতৰ হাৰ আৰু প্ৰতি বৰ্গ কিলোমিটাৰত বাস কৰিছিলে 382 গৰাকী নাগৰিকে প্ৰতি বৰ্গ কিলোমিটাৰত যিটো তেওঁলোকে সেইখিনি সময়ত কৰা হৈছিলে লোকপিয়ল কৰা হৈছিলে সেই লোকপিয়লৰ তথ্য অনুসৰি প্ৰতি বৰ্গ কিলোমিটাৰত বাস কৰিছিলে 382 গৰাকী নাগৰিকে কিন্তু বৰ্তমান যিহেতু এই 2011 চনৰ পিছত সেই লোকপিয়ল যিহেতু হোৱা নাই গতিকে অনুমানৰ ভিত্তিতে এতিয়া জনসংখ্যাৰ যিটো কোৱা হয় যে এতিয়া যদি কোৱা হয় ভাৰতৰ জনসংখ্যা কিমান সাধাৰণতে আমি দেখা পাওঁ যে দেশৰ প্ৰধানমন্ত্ৰী বা ৰাষ্ট্ৰপতি যেতিয়া সম্বোধন কৰে দেশৰ কয় 140 কোটি জনগণ বুলি কয় 140 কোটি জনসাধাৰণ বুলি কয় কাৰণ 2021ত আছিলে 121 কোটি আৰু তাতকৈ বেছি কিন্তু 121 কোটি আছিল 2011ত গতিকে 21ত 10 বছৰৰ পিছত তাৰটো বাঢ়িবই গতিকে আনুমানিকভাৱে সেইখিনি এটা ধাৰণা কৰি পেলাই প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া ভাষণ দিয়ে আপোনালোকে নিশ্চয় শুনে মন কৰে যে দেশৰ 140 কোটি জনসাধাৰণক উদ্দেশ্যি পেলাই ভাষণ দিয়ে গতিকে সেইটো অনুমানৰ ভিত্তিত এটা ধৰি লোৱা হৈছে বা দেশৰ নীতি আয়োগৰ যিটো অনুমান সেই অনুমানটো নীতি আয়োগৰ অনুমানৰ ভিত্তিত ভাৰতৰ এতিয়া আনুমানিক যদি জনসংখ্যা আমি কওঁ সেয়া হৈছে 140 কোটি আৰু ইতিমধ্যে সেই 140 কোটি যিসকল ভাৰতীয় আছে সেই 140 কোটি ভাৰতীয় ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰা যি মোদীৰ পৰিয়াল সেই মোদীৰ পৰিয়ালত সন্নিৱিষ্ট হৈছে এই 140 কোটি লোক 140 কোটি লোক ইতিমধ্যে আনুমানিকভাৱে নীতি আয়োগে কোৱা সেই যি তথ্য আনুমানিকভাৱে ধৰি লোৱা সেই 140 কোটি লোক এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰিয়ালত সন্নিৱিষ্ট হৈছে সেই 140 কোটি গতিকে 2019 চনৰ 31 জানুৱাৰীত দেশৰ লোকপিয়ল আয়োগে সমগ্ৰ দেশতে লোকপিয়লৰ বাবে প্ৰয়োজন হোৱা বাসগৃহৰ যি নম্বৰ সেই নম্বৰ দিয়াৰ বাবে অধিসূচনা জাৰি কৰিছিলে 2019ত আৰু 2020 বৰ্ষৰ 1 এপ্ৰিলৰ পৰা 30 ছেপ্টেম্বৰৰ ভিতৰত নাগৰিকৰ বাসগৃহৰ নম্বৰ দিয়া কাৰ্য সম্পন্ন নহ'লগৈ কাৰণ সেইখিনি সময়তে যিহেতু ক'ভিডৰ যিটো মহামাৰী আৰম্ভ হ'ল সেই ক'ভিডৰ বাবেই এই প্ৰক্ৰিয়াটো সম্পূৰ্ণৰূপে সেইখিনি সময়ত বন্ধ হৈ পৰিল আৰু তাৰ পাছত গৈ গৈ এতিয়া 2025 আৰু 2026 বৰ্ষত লোকপিয়ল পুনৰ হ'ব দেশত সকলোখিনি যিহেতু এই যি নম্বৰ দিয়া যিটো পৰ্ব ঘৰে ঘৰে এই সকলোখিনি কাম 2025-26 বৰ্ষত সমগ্ৰ দেশতে হ'ব আৰু তাৰপিছতে জনসংখ্যা কিমান হৈছে দেশত জনসংখ্যা 121 কোটি পূৰ্বে আছিলে গতিকে 15 বছৰৰ মূৰত হ'ব এই এই যিটো পৰিসংখ্যা কিমান হ'ব সেইটো প্ৰকৃত যিটো তথ্য একেবাৰে সঠিক যিটো তথ্য সেই সঠিক তথ্যটো তেতিয়াহে লাভ কৰিব পৰা যাব যে দেশত এতিয়া জনসাধাৰণ জনসংখ্যা কিমান আছে গতিকে লোকপিয়লৰ তথ্য অবিহনে এতিয়া সমগ্ৰ দেশতে যিহেতু সকলো কাম চলি আছে বিশেষকৈ দুখীয়াৰ বাবে বিনামূলীয়া চাউল
দুখিয়ার বাবে বিনামূলিয়া চাউল হোক বাসগৃহর তথ্য কিমান সেইবোর কিন্তু আপনি বিচারি নাপায় কিন্তু কিন্তু আপনি সেইবোর বিচারি পাব কিন্তু আপনি বিচারি নাপাব দুখিয়ার পরিসংখ্যা এটা ভারত যদি কোয়া হয় যে দরিদ্র সংখ্যা কিমান আছে দেশত সেই দরিদ্রর সংখ্যা কিন্তু সঠিক তথ্য এটা নাপাব কারণ জনসংখ্যার যেহেতু যেহেতু লোকপিয়ল যেহেতু হওয়া নাই গতিকে প্রকৃত যেখিনি তথ্য সেই প্রকৃত তথ্যখিনি কিন্তু এতিয়া নাই সরকারের হাততো নাই গতিকে 2011 চনের পরিসংখ্যাকেই গ্রহণ করে থাকা হয়েছে এতিয়ালৈকে সেই 2011 চনের যে পরিসংখ্যা সেইটুকেই এতিয়ালৈকে সকল ধরনের সরকারি কাম কাজে হোক বা যিকোনো ক্ষেত্রতে সেই পরিসংখ্যাকে এতিয়াও গ্রহণ করে থাকা হয়েছে গতিকে দেখা গৈছে যে অসমৰ ক্ষেত্রত যদি আমি চাও যে অসমৰ জনসংখ্যা কিমান অসমৰ ক্ষেত্রত সাধারণতে কোৱা যায় যে অসমৰ বর্তমান অসমৰ জনসংখ্যা হৈছে আনুমানিক 3.5 কোটি 3.5 কোটি বুলি কোৱা হয় অসমৰ জনসংখ্যা আৰু কাৰোবাৰ মতে 3.6 কোটি 5 লাখ 1 লাখৰ এটা ইফাল সিফাল কোনোবাই কয় 3.5 কোটি আৰু কোনোবাই কয় 3.6 কোটি গতিকে অসমত দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা নাগৰিক 2011 চনত আছিল প্ৰায় 1 কোটি প্ৰায় 1 কোটি আছিল কিন্তু আজি যদি আপুনি সুধে যে আজি অসমত ৰাজ্যত দৰিদ্ৰ সীমাৰেখাৰ তলত কিমান লোকে বাস কৰে তার সঠিক তথ্য সরকারের হাতত নাই তার তথ্য নাই তার দেশের সামূহিক স্বার্থত যেহেতু লোকপিয়লর স্থবিরতা কেতিয়া অন্ত পড়ব তাক লৈ এটা বিভিন্ন ধরনের প্রশ্ন উত্থাপন হয়েছে যে কেতিয়া সকলোৱে সেই এটা কথা প্রশ্ন মনত উদয় হয় যে এই সঠিক তথ্যখিনি লাভ করবর বাবে যেহেতু লোকপিয়ল হব লাগিব আৰু 1881 চনৰ পৰা চলি অহা যেটো প্রক্রিয়া প্ৰত্যেক 10 বছৰৰ মূৰে মূৰে এই যিটো লোকপিয়ল দেশত হৈ আহিছিলে সেই প্ৰক্ৰিয়াটো 2011 চনৰ পিছত স্থবিৰ হৈ পৰিল অলপ আৰু কোভিডৰ বাবে স্থবিৰ হৈছিলে 2021 চনত হ'ব লগা সেই লোকপিয়ল এতিয়া হ'ব 2025 আৰু 2026 গতিকে 2025 আৰু 2026 যেতিয়া সমগ্ৰ দেশত লোকপিয়ল হ'ব আৰু তাৰ তথ্যখিনি প্ৰকাশ পাব 2026ত অৰ্থাৎ 2026ত গম পোৱা যাব যে বৰ্তমান দেশৰ জনসংখ্যা প্ৰকৃততে কিমান প্ৰকৃততে তাতে পুৰুষৰ সংখ্যা কিমান মহিলাৰ সংখ্যা কিমান বা বৰ্তমান দেশত কিমানখিনি লোক আছে দৰিদ্ৰ সীমাৰেখাৰ তলত আৰু ঠিক সেই ধৰণে যি ৰাজ্য যিসমূহ ৰাজ্য আছে সেই ৰাজ্যসমূহৰো সেই সেইমতে যিখিনি জনসংখ্যা সেই তথ্যখিনি পোহৰলৈ আহিব সেই ধৰণে প্ৰত্যেকখন ৰাজ্যতে দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোক সকলোখিনি তথ্য 2026ত পোহৰলৈ পোৱা যাব সঠিক তথ্যখিনি পোৱা যাব কাৰণ লোকপিয়ল যিহেতু সম্পন্ন হ'ব আৰু 26ত সেই লোকপিয়লৰ তথ্য প্ৰকাশ পাব গতিকে বৰ্তমান কোৱা যিটো অসমৰ যিটো জনসংখ্যাৰ এটা আনুমানিক 3.5 কোটি বা 3.6 কোটি সেইটো গৈ কিমানখিনি হয় গৈ সেই তেতিয়া গম পোৱা যাব আৰু 2011 চনৰ লোকপিয়লৰ মতে যিটো দেশৰ জনসংখ্যা কোৱা হৈছিলে যে 121.85,977 সেয়া এতিয়া বৃদ্ধি পাই কিমান হৈছেগৈ যদিও আমি কৈছোঁ যে নীতি আয়োগৰ যিটো অনুমান মতে বৰ্তমান ভাৰতৰ জনসংখ্যা আনুমানিক 140 কোটি বুলি কোৱা হয় বা সেই কথা প্ৰধানমন্ত্ৰীগৰাকীয়ে হওক বা দেশৰ আন যিসকল নেতা আছে তেওঁলোকেও বিভিন্ন ধৰণে তেওঁলোকে ভাষণত সেই কথা উল্লেখ কৰে যে দেশৰ 140 কোটি জনসাধাৰণক সম্বোধন কৰা হৈছে 140 কোটি জনগণক উদ্দেশ্যি পেলাই কোৱা হৈছে সেই ধৰণৰ বক্তব্য শুনিবলৈ পোৱা যায় কিন্তু সেয়া 140 কোটি নে 140 কোটি পাৰ হৈ আৰু কিমানখিনি হ'বগৈ সেইখিনি সঠিক তথ্য 2026ত সেইখিনি প্ৰকাশ হ'ব গতিকে বহুদিনৰ এটা অপেক্ষাৰ অন্তত সকলোৱে আচলতে বিচাৰিছিল কাৰণ ইতিমধ্যে মই সেই কথা উল্লেখ কৰিছোঁ যে এখন দেশৰ অৰ্থনৈতিক আৰু সামাজিক বা ৰাজনৈতিক যিবোৰ কথা থাকে তাৰ প্ৰত্যেকটো কথাৰ লগতে এই জনসংখ্যাৰ কথাটো জড়িত হৈ আছে কাৰণ জনসংখ্যাৰ ওপৰত ভিত্তি কৰিয়েই সেই এখন দেশে তেওঁলোকৰ চৰকাৰৰ যিবোৰ আঁচনি থাকে সেই আঁচনিসমূহ ৰূপায়ণ কৰা হয় আৰু পুৰুষৰ সংখ্যা কিমান মহিলাৰ সংখ্যা কিমান শিক্ষিতৰ হাৰ কিমান দৰিদ্ৰ লোকৰ সংখ্যা কিমান সেই দৰিদ্ৰ লোকসকলক সেইমতে এটা এটা শ্ৰেণীত ভাগ কৰি যেতিয়া সেইসকলৰ ওপৰত যেতিয়া চৰকাৰে এটা আঁচনি গ্ৰহণ কৰে সেইমতে
সেই জনসংখ্যাৰ ওপৰত ভিত্তি কৰি চাই পেলাই তেওঁলোকে বিভিন্ন ধৰণে আঁচনি গ্ৰহণ কৰে। গতিকে তাৰ বাবেই এই সঠিক তথ্যটো থকাটো সঠিক তথ্য থকাটো বিৰাটেই জৰুৰী, বিৰাটেই গুৰুত্বপূৰ্ণ। গতিকে 11 বছৰ পাৰ হৈ গ'ল, গতিকে 2025-26ত যদি লোকপিয়ল আৰম্ভ হয় তেনেহ'লে 15 বছৰৰ পিছত প্ৰকাশ পাব দেশৰ লোকপিয়লৰ সঠিক তথ্য। আৰু 1 বছৰ তেওঁলোকে যিহেতু 25-26ত লোকপিয়ল আৰম্ভ কৰিব বুলি ইতিমধ্যে কোৱা হৈছে, গতিকে 2026ত প্ৰকাশ পাব যে ভাৰতৰ প্ৰকৃত জনসংখ্যা কিমান।